সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো ONGC খালি হোৱা 2623 টা এপ্ৰেন্টিছৰ পদৰ সম্পৰ্কত। এই এপ্ৰেন্টিছৰ পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। কোম্পানী নেম হল অইল এণ্ড নেচাৰেল গেছ কৰ্পোৰেশ্যন, পোষ্ট নেম এপ্ৰেন্টিছ আৰু নাম্বাৰ অফ পোষ্ট হল 2623, পে মেট্ৰিক্স 8200 to 12300, কোৱালিফিকেশ্যন গ্ৰেজুৱেট, BCom, BSc, ডিপ্ল'মা, ITI, 10th পাছ ইত্যাদি। অনলাইন ষ্টাৰ্ট হৈছে 16/10/2025 পৰা আৰু লাষ্ট ডেট হ'ল 6/11/2025। যদি তোমালোকে এই পদসমূহৰ বাবে সবিশেষ জানিব খোজা বা তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে ONGCindia.com ত গৈ অনলাইন কৰিব পাৰিবা। ONGC Apprentice Recruitmentৰ ভেকেন্সি ডিটেইলছ হোৱা নৰ্দাৰ্ণ ছেক্টৰত আছে 165 আৰু মুম্বাই ছেক্টৰত 569, ৱেষ্টাৰ্ণ ছেক্টৰত 856, ইষ্টাৰ্ণ ছেক্টৰত 450, সাউদাৰ্ণ ছেক্টৰত আছে 322, চেণ্ট্ৰেল ছেক্টৰত আছে 253। ইলিজিবিলিটি ক্ৰাইটেৰিয়া পোষ্ট অনুসৰি বেলেগ বেলেগ হয়। ইয়াত লাইব্ৰেৰী এছিষ্টেণ্টৰ পোষ্ট আছে। এই লাইব্ৰেৰী এছিষ্টেণ্টৰ পদৰ বাবে 10th পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা আৰু স্কিম হ'ব NAPS, মেকানিক অটো ইলেক্ট্ৰনিক্স। ইয়াত ITI ট্ৰেড, মেকানিক অটো ইলেক্ট্ৰনিক্সৰ চাৰ্টিফিকেট থাকিব লাগিব, ডিপ্ল'মা থাকিব লাগিব, কম্পিউটাৰ অপাৰেটৰ, ITI ইন কোপা ট্ৰেড, তেনেকৈ ড্ৰাফ্টছমেন, ITI ইন ড্ৰাফ্টছমেন। নেক্সট আহিলে ইলেক্ট্ৰিচিয়ান, ITI ইন ইলেক্ট্ৰিচিয়ান ট্ৰেড, ইলেক্ট্ৰনিক্স মেকানিক, ITI ইন ইলেক্ট্ৰনিক্স মেকানিক, ফিটাৰ, ITI ইন ফিটাৰ, ইনষ্ট্ৰুমেণ্ট মেকানিক, এটচেট্ৰা। বিভিন্ন ধৰণৰ পদ আছে। তোমালোকে সবিশেষ জানিব খুজিলে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ পদসমূহৰ সবিশেষ তথ্যখিনি চাব পাৰা। যদি এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে এজ তোমালোকে চোৱা 18 বছৰৰ পৰা 24 বছৰৰ ভিতৰত হ'ব লাগিব। 6/11/2001 তাৰিখৰ পৰা 6/11/2007 তাৰিখৰ ভিতৰত জন্ম হ'ব লাগিব আৰু ইয়াত ৰিলেক্সেশ্যন থাকিব 5 বছৰ SC STৰ বাবে, 3 বছৰ থাকিব OBC কেণ্ডিডেটৰ বাবে আৰু PWBD কেণ্ডিডেটৰ বাবে 10 বছৰ ইয়াত ৰিলেক্সেশ্যন থাকিব। চেলাৰী হ'ল গ্ৰেজুৱেট এপ্ৰেণ্টিছৰ 12,300, 3 years ডিপ্ল'মাৰ বাবে 10,900, ট্ৰেড এপ্ৰেণ্টিছ 10-12ৰ বাবে 802,000, ট্ৰেড এপ্ৰেণ্টিছ ITI ট্ৰেড অফ 1 year ডিউৰেশ্যন 9,600, ট্ৰেড এপ্ৰেণ্টিছ ITI ট্ৰেড অফ 2 years ডিউৰেশ্যন 10,560। ইম্পৰ্টেণ্ট ডেটখিনি চোৱা তোমালোকে, যিহেতু অনলাইন এপ্লাই হৈছে 16/10/2025 আৰু লাষ্ট ডেট হ'ল 6/11/2025। ডেট অফ ৰিজাল্ট এণ্ড চিলেকশ্যন হ'ব 26/11/2025। চিলেকশ্যন প্ৰচেছটো চোৱা, ইয়াত যিহেতু কোৱালিফাইং এটা এক্সামিনেশ্যন হ'ব আৰু তাৰ মেৰিট বেচিছত চিলেকশ্যন কৰা হ'ব। যদি তোমালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব বিচাৰা তেতিয়াহ'লে ONGCindia.com ত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। যদি তোমালোকে অফিচিয়েল ৱেবছাইটত গৈ চোৱা তেতিয়াহ'লে সবিশেষ তথ্যখিনি পাব পাৰিবা আৰু ডেছক্ৰিপশ্যন বক্সৰ ন'টিফিকেশ্যনত গৈও সবিশেষ তথ্যখিনি চাই ল'ব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।